নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেললৈ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছো এনে কিছুমান বাক্যৰে যিবোৰ বাক্য আমি ইংৰাজীত ক'বলৈ যাওঁতে যথেষ্ট সমস্যাৰ সন্মুখীন হওঁ বা অসুবিধাৰ সন্মুখীন হওঁ। এনে কিছুমান বাক্য আছে যিবোৰ বাক্য আমি হয়তো নাজানো অসমীয়াৰ পৰা ইংৰাজীলৈ তাক কেনে ধৰণে ট্ৰান্সলেচন কৰিম। আজি এনে কিছুমান বাক্য আপোনালোকৰ বাবে লৈ আহিছো যিবোৰ বাক্য অলৰেডি আপোনালোকে নিশ্চয় থাম্বনেইলত দেখিছে। এই বাক্যবোৰ আমি কেনে ধৰণে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন কৰিম তাৰ বিষয়ে শিকিম এই ভিডিঅ'টোত। গতিকে ভিডিঅ'টোত যথেষ্টখিনি কথা শিকিবলগীয়া আছে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু যদি আপোনালোকে ইউটিউবত যিকোনো ইংলিছ টপিকৰ ওপৰত সাৰ্চ কৰে তেতিয়া আপুনি টপিকটোৰ পিছত ইন আসামিজ লিখিব, তাত আপোনালোকে মোৰ ভিডিঅ' পাব আৰু সেই ভিডিঅ'খিনি চাই আপোনালোকে ইংৰাজীৰ বিভিন্ন টপিকৰ বিষয়ে শিকিব পাৰিব। ইংৰাজীৰ প্ৰায়বোৰ টপিকৰ ওপৰতে মই ভিডিঅ' বনোৱা আছে বা ইংৰাজীৰ প্ৰায়বোৰ টপিক মই কভাৰ কৰা আছে। আপোনালোকে প্ৰত্যেকটো টপিকৰ ওপৰত ভিডিঅ' পাব। খালি ভিডিঅ'টো আপুনি যেতিয়া সাৰ্চ কৰিব ইন আসামিজ অৱশেষত লিখি পেনি সাৰ্চ কৰিবলৈ নাপাহৰিব। সো আহক এতিয়া কেইটামান এক্সাম্পলৰ সৈতে এই কথাখিনি বুজিবলৈ যত্ন কৰোঁ। প্ৰথম বাক্যটো চাওক। প্ৰথম বাক্যটো কি কৈছে? মই চুলি কাটিলোঁ। মই চুলি কাটিলোঁ। মই চুলি কটা কামটো নিজে কৰা নাই। মোৰ চুলি কটা কামটো বেলেগ এজন ব্যক্তিয়ে কৰি দিছে। বেলেগ এজন ব্যক্তিয়ে মোক চুলি কাটি দিয়াৰ বাবে মই ক'ব পাৰিছোঁ যে মই চুলি কাটিলোঁ। এতিয়া চাওক, আমি যেতিয়া অন্য ব্যক্তিৰ হতুৱাই কামটো কৰা বুজাওঁ তেতিয়া আমি কি ইউজ কৰোঁ, কি ভাৰ্বৰ ইউজ কৰোঁ আপোনালোকে হয়তো নিশ্চয় জানে। মই ইয়াৰ আগৰ ভিডিঅ' দুটামানত কৈছোঁ, গতিকে আপোনালোকে মোক কমেণ্ট কৰি জনাব। সো এতিয়া চাওক, আৰু এটা কথা আপোনালোকক কওঁ, আপোনালোকে যেতিয়া ভিডিঅ'টো চাই আৰম্ভণিৰ পৰা শেষলৈকে অলপ ধ্যান দি চাব। লাগিলে আপোনালোকে দুবাৰ তিনিবাৰ ভিডিঅ'টো ৰিপিট কৰি চাব যাতে আপোনালোকে কথাখিনি বুজি পায়। বুজি পোৱাৰ পিছত আপোনালোকে মোক কিছুমান চেণ্টেন্স কমেণ্ট বক্সত কমেণ্ট কৰি দিয়ে, সেইখিনি আপোনালোকে দিবলগীয়া প্ৰয়োজন নহয়, কাৰণ আপোনালোকে ভিডিঅ'টো ভালকৈ চালে ডেফিনেটলি বুজি পাই যাব। আৰু দৰকাৰ হ'লে ভিডিঅ'টো দুবাৰ তিনিবাৰ চাওক। আপোনালোকে ৱাটচ লেটাৰ কৰি ৰাখক, পিছত চাওক, কোনো প্ৰব্লেম নাই। সো এতিয়া চাওক, মই চুলি কাটিলোঁ। মই চুলি কাটিলোঁ বুলি কওঁতে আমি কোনো এজন ব্যক্তিৰ হতুৱাই কৰাইছোঁ। সো মই কাটিলোঁ, আমি এইটো পেছিভ ভইচত আছে। মই কাটিলোঁ, কাৰ দ্বাৰা কাটিলোঁ মই সেইটো উল্লেখ কৰা নাই। সো মই কাটিলোঁ। সো আমি বেলেগৰ হতুৱাই কৰাৰ বাবে আমি ইউজ কৰিম আই গট। আমি পাষ্ট টেন্স হোৱাৰ বাবে গট ইউজ কৰিলোঁ। আই গট কি কাটিলোঁ? চুলি। কাৰ চুলি? মোৰ চুলি কাটিলোঁ। আই গট মাই হেয়াৰ। আই গট মাই হেয়াৰ। তাৰপিছত আমাৰ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম, কাটৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম কাটেই থাকিব। আই গট মাই হেয়াৰ কাট। আই গট মাই হেয়াৰ কাট মানে মই মোৰ চুলি কাটিলোঁ বা মই চুলি কাটিলোঁ। সো আপুনি ক'ব পাৰে কোনে কাটিলে? বাই বাৰবাৰ আপুনি ইয়াৰ পিছত ইউজ কৰিব পাৰে। সো আমি বাক্যটোত বাই বাৰবাৰ বা পিছৰ ডোখৰ ব্যৱহাৰ কৰা নাই। মই চুলি কাটিলোঁ বুলিহে কওঁ। আপুনি কেতিয়াও নকয় যে মই নাপিতৰ ওচৰত গৈ চুলি কাটিলোঁ। আপুনি নকয়। আপোনাক যদি কোনোবাই সোধে মই চুলি কাটিলোঁ বুলিয়ে ক'ব। সো এনেধৰণে আমি এই বাক্যটো ক'ব পাৰোঁ। এতিয়া চাওঁ নেক্সট চেণ্টেন্সটো। নেক্সট চেণ্টেন্সটো কি কৈছে? নেক্সট চেণ্টেন্সটো কৈছে যে তেওঁ মোক হহুৱাই আছিলে। তেওঁ মোক হহুৱাই আছিলে। চাওক, হাঁহি থকা কামটো কোনে কৰিলে? তেওঁ মোক হহুৱাই আছিলে। একশ্যনটো কোনে কৰিলে? মই কৰিলোঁ। তেওঁ মোক কৰোৱালেহে। আমি তেওঁৰ দ্বাৰা মোক কামটো কৰোৱা হ'ল। সো তেনেকুৱা ক্ষেত্ৰত আমি এই গড বা মেক ইউজ কৰোঁ। আপোনালোকে গড বা মেক বা মই যিটো পজিটিভ ভাৰ্বৰ ভিডিঅ' আছে সেই ভিডিঅ' কেইটা দুটা আছে, ওপৰৰ আই বুটামত মই লিংক দুটা দি দিম, আপোনালোকে ভালদৰে চাই ল'ব। সো আমি যেতিয়া একশ্যনটো বা কামটো অন্যজন ব্যক্তিৰ হতুৱাই কৰোৱা বুজাম তেতিয়া আমি গেট, মেক এনেধৰণে পজিটিভ ভাৰ্ব ইউজ কৰোঁ। সো এতিয়া কৈছে যে তেওঁ মোক হহুৱাইছিল। হহুৱাই আছিলে মানে এটা পাষ্টৰ কণ্টিনিউৱাছ। পাষ্টৰ কণ্টিনিউৱাছ হোৱাৰ বাবে আমি বাক্যটো পাষ্ট কণ্টিনিউৱাছতে কৰিব লাগিব। সো তেওঁৰ দ্বাৰা মোক হহুৱা হৈছিল মানে আপোনালোকে নিশ্চয় বুজি পাইছে। তেওঁ মোক হহুৱাই আছিলে। তেওঁ হহুৱা নাই, মই হাঁহিছিলোঁ। তেওঁ মোক হহুৱাইছিলে। কিবা তেওঁ জক কৈ কিবা কৈ মোক হহুৱাই আছিলে। সো সেই বাক্যটো আমি ক'বলৈ যাওঁতে আমি ক'ম যে হি, তেওঁ কৰিছিল ন, হি কি কৰিছিলে? মোক কৰিছিলে। হি ৱাজ পাষ্ট কণ্টিনিউৱাছ। হি ৱাজ মেকিং, তেতিয়া আমি ক'ম মেকিং। হি ৱাজ মেকিং মি লাভ। হি ৱাজ মেকিং মি লাভ। হি মোক হহুৱাই আছিলে। সো আমি বাক্যটো এতিয়া আমাক কমপ্লিট হৈ গ'ল। তেওঁ মোক হহুৱাই আছিলে। হি ৱাজ মেকিং মি লাভ মানে তেওঁ মোক হহুৱাই আছিলে। এনেকুৱা ক্ষেত্ৰত আমি এই মেকিং ভাৰ্বটো বা মেকিং পজিটিভ ভাৰ্বটো আমি ইউজ কৰোঁ। এতিয়া হয়তো আপোনালোকৰ নিশ্চয় কনফিউজনখিনি দূৰ হৈছে। এতিয়া চাওক নেক্সট এক্সাম্পলটো। নেক্সট এক্সাম্পলটো কি কৈছে? তাই মোক কন্দুৱাইছিল। তাই মোক কন্দুৱাইছিল। আমি যেতিয়া কোনো এজন ব্যক্তিৰ লগত ব্যক্তিয়ে কৰা বুজাওঁ তেনেকুৱা ক্ষেত্ৰত আমি
প্ৰায় আপোনালোকে দেখে মেক বা মেড বা মেকিং ইউজ কৰে সো তাই মোক কন্দুৱাইছিল that means past tense হোৱাৰ বাবে আমি কি কৰিম আমি প্ৰথমতে তাইৰ কাৰণে লম she তাৰ পিছত চাও past tense হোৱাৰ বাবে আমি ইউজ কৰিম made she made কাক মোক made me cry she made me cry তাই মোক কন্দুৱাইছিল বুলি কথা আমি কেনে গলো she made me cry তাই মোক কন্দুৱাইছিল আমি এনে ধৰণে ট্ৰান্সলেচন কৰিব লাগিব আৰু এটা হেকৰ এক্সাম্পলটো চাও হেকৰ এক্সাম্পলটো কি কৈছে তেওঁ হিহতক খেলাই আছে খেলিছে কোনে হিহতি খেলি আছে খেলাই আছে কোনে তেওঁ এই তেওঁটোৱে হিহতক খেলাই আছে বুলি ক'বলৈ যাওঁতে আমি বাক্যটো ক'ব লাগিব প্ৰেজেন্ট কন্টিনিউয়াছত যেতিয়া বাক্যটো ক'বলৈ যাম তেতিয়া আমি কি কৰিম আমি কম যে he is making them play মানে হিহতক খেলাই আছে বা খেলিবলৈ দি আছে সো তেনেকুৱা ক্ষেত্ৰত আমি কলো যে he is making them play হিহতক খেলাই আছে এই বাক্যটো বা এই বাক্যটো যি দুটা এটা প্ৰেজেন্ট কন্টিনিউয়াছত আছে এটা past কন্টিনিউয়াছত আছে যেতিয়া আমি প্ৰেজেন্ট কন্টিনিউয়াছ বা past কন্টিনিউয়াছত এটা বাক্য কম তেতিয়া আমি be verb am is are was were ইউজ কৰিম তাৰ পিছত আমি make বা getৰ লগত make বা get আপোনালোকে যেটোৱে ইউজ কৰে make হলে making কব get হলে getting কব সো আপোনালোকে making getting ইউজ কৰিব আৰু যদি প্ৰেজেন্ট টেন্সত হয় তেতিয়া makes make ইউজ কৰিব আৰু gets ইউজ কৰিব আৰু যদি past টেন্সত হয় তেতিয়া made আৰু গটৰ got ইউজ কৰিব এনে ধৰণে আমি এই বাক্যবোৰ সহজে ট্ৰান্সলেচন কৰিব পাৰো আপোনালোকে মাত্ৰ বুজিব লাগে যে যদি কামটো একচনটো অন্য এজন ব্যক্তিৰ দ্বাৰা অন্য এজন ব্যক্তিক কৰোৱা হৈছে এজন ব্যক্তিয়ে অন্য এজন ব্যক্তিক কৰায় তেতিয়া সদায় আপোনালোকে make বা got causative verb ইউজ কৰিব গতিকে আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় শিকিব পাৰিলে আমি যে causative verb ইউজ কৰি কেনে ধৰণে বাক্যবোৰ অতি সহজে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন কৰিব পাৰো যদিহে ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে বা আপোনালোকৰ কিবা কোৱেশ্চন কোৱেৰি আছে নেকি আৰু আপোনাৰ ফ্যামিলি ফ্ৰেন্ড সাৰ্কেলৰ মাজত ভিডিওটো ডেফিনেটলি শেয়াৰ কৰিব যাতে আপোনাৰ লগতে আপোনাৰ ফ্ৰেন্ড সাৰ্কেল আপোনাৰ ফ্যামিলিৰ মেম্বাৰ সকলো ইংৰাজীৰ এই কথাবোৰ জানিব পাৰে শিকিব পাৰে আৰু বুজিব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি লব যেতিয়া মই এনে ধৰণৰ ভিডিও আপলোড কৰো আপোনালোকে যাতে লগে লগে নোটিফিকেশন পায় আৰু ভিডিওটো চাব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও